আপুনি ফেসবুকৰ জৰিয়তে ইউএছ সেনাবাহিনীত যোগ দিছে নেকি? ফেসবুকৰ জৰিয়তে ইউএছ সেনাবাহিনীত যোগদান কৰাসকল সাৱধান। ফেসবুক এপত আপুনি ফটো সলনি কৰিছে নেকি? আপোনাৰ অজ্ঞাতে সকলো তথ্য চুৰি হ'ব পাৰে। অনলাইনতে আপোনাৰ সকলো তথ্য পাব পাৰে হেকাৰে। এটা মাত্ৰ ক্লিকতে অনলাইনত হেকাৰে পাব আপোনাৰ সকলো তথ্য। 2 কোটি লোকে সলনি কৰিছে নিজৰ ফটো। আপোনাৰ ফটো ব্যৱহাৰ হ'ব পাৰে অশ্লীল ৱেবছাইটতো। মনোৰঞ্জনৰ বাবে অচিনাকি ৱেবছাইটত ভুলতো নকৰিব ক্লিক। AI প্ৰযুক্তিবিদ্যাত নিজকে সমৰ্পণ কৰাসকল সাৱধান হওক। পুনৰ জনাইছো, আপুনি ফেচবুক এপৰ জৰিয়তে ইউএছ সেনাবাহিনীত যোগ দিছে নেকি? ফেচবুকত এটা বিশেষ এপে টুলপাৰ লগাইছে। ফেচবুকত হাজাৰ হাজাৰ লোকে নিজৰ ফটো সলনি কৰিছে, নিজৰ প্ৰফাইলত লগাইছে সেই ফটো। এটা বিশেষ লিংকত ক্লিক কৰি নিজৰ ৰূপ সলনি কৰিছে একাংশ লোকে। সেইসকল লোক সাৱধান হওক। ফেচবুক এপত যদি আপুনি নিজৰ ফটো সলনি কৰিছে, আপোনাৰ অজ্ঞাতে সকলো তথ্য চুৰি হ'ব পাৰে। অনলাইনত আপোনাৰ সকলো তথ্য পাব পাৰে হেকাৰে। এটা মাত্ৰ ক্লিকতে অনলাইনত হেকাৰে পাব আপোনাৰ সকলো তথ্য। 2 কোটি লোকে সলনি কৰিছে নিজৰ ফটো। আপোনাৰ ফটো ব্যৱহাৰ হ'ব পাৰে অশ্লীল ৱেবছাইটতো। মনোৰঞ্জনৰ বাবে অচিনাকি ৱেবছাইটত ভুলতো নকৰিব ক্লিক। AI প্ৰযুক্তিবিদ্যাত নিজকে সমৰ্পণ কৰাসকল সাৱধান হওক। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি।